এই ন এইটো ভাত বনাবা আজি এইটো বস্তু দেখিছা নাই টিফিনটো যে তুমি দেখিছাই বাৰু এইটো মায়ে লক্ষীমপুৰৰ পৰা ফ্ৰাই কৰি দিছে দেউতাই বৰশীত খুব কাৱৈ মাছ পাইছে ইয়াত চোৱাচোন ফ্ৰাই কৰি দিছে ফ্ৰাই কৰি পেলাই পঠাই যিহেতু আমি আজিকালি খানা পৰাত ঘৰ হ'ল আমাৰ সুবিধাটো সেইটোৱে আৰু চুপাৰে দি থৈ যায় লক্ষীমপুৰত কিবা ওলালে হাঁহেই হওক মাছ ফ্ৰাই হওক একেবাৰে ঘৰৰ ওচৰৰ নিচিনাকৈ খাই থাকোঁ ন এতিয়া আকৌ অকণমান ফ্ৰাই কৰি দিব কিন্তু ইয়াৰ মায়ে কৰি দিয়া ফ্ৰাই লক্ষীমপুৰৰ পৰা দেউতাই বৰশীত টোপোৱা মাছ আকৌ দেই বহুত মাছ পাইছে কাৱৈ মাছ এই অকণমান খালোঁ এতিয়া ৰাইজক অকণমান দেখালোঁ আৰু এতিয়া কিহে বনাম বুলি ভাবিছা অঁ ভেদাইলতা নৰসিংহ কাৱৈ মাছ এইটো বেষ্ট হ'ব সেয়াও দি পঠাইছে তাকে বনাবলৈ এয়া আচল কথাটো এইটোহে দেই এইটো বৰ সাংঘাতিক কথা কিন্তু তাৰপৰা দি পঠাই আপোনালোকক আজি দেখালোঁ ধন্যবাদ